झुमका दिलाऊंगा, कंगना दिलाऊंगा, सब कुछ मैं लाऊंगा तेरी कसम। तुमसे ही दिन होता है, सुरमई शाम आती है, तुमसे ही हर घड़ी सांस आती है, जिंदगी कहलाती। বেয়া হৈ থাকিলে ঘৰটো দেখুৱাব লাগিব। আচলতে অলপ পুৰণা হ'ল, নতুনতে কিমান যে হেঁপাহ আছিলে, কিমান যে মৰম, কিমান যে আদৰ। আচলতে কথাবিলাকতো তেনেকুৱাই, আমাৰ যেতিয়া খুব বেছি মৰমৰ বস্তু এটা, খুব বেছি হেঁপাহৰ বস্তু এটা আমি নতুনকৈ কিনি আনো, কিমান যে ভালকৈ ৰাখিবলৈ যত্ন কৰোঁ, কিন্তু লাহে লাহে যেতিয়া পুৰণা হৈ যায় আমি তাৰ যত্ন ল'বলৈ বাদ দি দিওঁ, আৰু ফলস্বৰূপে এনেধৰণে বেয়া হৈ যায় কেতিয়াবা বস্তুবোৰ। তেনেহ'লে আমি কেনেকৈ এক্সপেক্ট কৰোঁ যে সম্বন্ধবোৰ ভালে থাকিব যদিও বা আপুনি যত্ন ল'বলৈ বাদ দিয়ে? নতুনতে ইমান মৰম, আদৰ আৰু পুৰণি হ'লে আপুনি যত্ন ল'বলৈ বাদ দি দিয়ে। হাঁহিছা তাৰ চিনিটো কৰোবাৰ, সেইকেইজনীৰ লগতে টাইম পাছ কৰি আছিলে চাগে। কিয় দেৰি হ'ল ইমান? এই কাম এটা বিজি আছিলো। থাকিবিয়ে, গাঁৱত তোৰ দুজনীকে মিচিং দিয়া আছে নহয়, সিহঁতৰ লগতে বিজি আছিলি চাগে। হেই তাত মোৰ ভণ্টি নিচিনাই। আজিকালি পৰহি সদায় তোক চামিছা, এদিন নহয় এদিন তোমাৰ ৰহমৰ ভাগ পামেই পাম। এতিয়া বাঢ়ে দেখোন হিয়াতে সাজোন কাচোন মৰমৰে, বাৰে বাৰে তুমি যে মই এইবোৰ ভাল নাপাওঁ। তেনেহ'লে কি ভাল পাওঁ? একো নকলি যে তোক কেতিয়াও এৰি নাযাওঁতো। নাযাওঁ। তুমি মোৰ দি থকৰ সপোন আছে টেঙাটো মই লং ঘনে ঘনে